অকল আজি মই এনেকুৱা এনেকুৱা এটা এপ্লিকেশ্যন লগাইছোঁ য'ত কি আপুনি আপোনাৰ মোবাইলত আৰু নিজৰ ভিতৰত আপুনি নিজে ভিউজ আৰু ৱাচ টাইম আপুনি কালেক্ট কৰিব পাৰে। আৰু গতিকে কিন্তু এইটো এটা এপ্লিকেশ্যনৰ জৰিয়তে আপুনি এটা ভিউজ আৰু আপোনাৰ ৱাচ টাইম কমপ্লিট কৰিব পাৰিব। আৰু যদি আপুনি যিমান পাৰে সিমান এটা আপোনাৰ যিমান ভিউজ লাগে সিমান আপুনি কালেক্ট কৰিব পাৰিব সদায়। কিন্তু ব্লক আৰু এইটো এপ্লিকেশ্যন কোনটো হয় আৰু কেনেকৈ ইয়াত ভিউজ আৰু আমি ৱাচ টাইম পাম আজি মই সম্পূৰ্ণকৈ বুজাই দিম। আৰু ভিডিঅ'টো যদি ভাল লাগে তো ছাবস্ক্ৰাইব কৰিহে যাব। আৰু মই যিমান আশা কৰিছোঁ কি আপোনালোকে ছাবস্ক্ৰাইব কৰিহে যাব আজিটো। গতিকে ব্লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ সোনকালে। তেতিয়াহ'লে বন্ধুসকল আপোনালোকে ইয়াত ভিডিঅ' এটাৰ লিংকটো লৈ ল'ব। আপোনাৰ যিকোনো ভিডিঅ'ৰ পৰা যোনটো আপোনাৰ ভিউজ লাগে সেইটো ভিডিঅ'ৰ পৰা আপুনি এটা তাৰ লিংকটো লৈ ল'ব। লিংক কৰাৰ পাছত এপ্লিকেশ্যনৰ মই নামটো কৈ দিম, তাৰপাছত আপোনাৰ এপ্লিকেশ্যন ক'ত পাব সেইটো মই জনাই দিম। গতিকে আমি ব্লক এটা এপ্লিকেশ্যন আৰম্ভ কৰোঁ। বন্ধুসকল এপ্লিকেশ্যন আৰম্ভ কৰাৰ সময়ত আপোনাৰ ইয়াত এডভাইচ বহুত আহে। গতিকে এডভাইচটো আমি ইয়াতো সম্পূৰ্ণ চাব লাগে। ইয়াতে এনেকৈ যদি পুৰণ চিন আহে, এনেকৈ যদি পুৰণ চিন আহে এইটো আমি ইয়াত ক্লিক কৰিলে হৈ যাব। গতিকে ইয়াত আছে অটো আছে, ইয়াত আপোনাৰ কি হ'ব লিংকটো ইয়াত আপুনি পেষ্ট কৰি দিব। এনেকৈ কৰি পেষ্ট কৰি দিয়ক, লিংকটো পেষ্ট হৈ গ'ল। তাৰপিছত কি অটো ৰিফ্ৰেছ তো আমি ইয়াত নেক্সট কৰি দিম। তাৰপিছত কিমান মিনিটত আপুনি ৰিফ্ৰেছ হ'ব আপোনাক মিনিমাম আছে আপোনাৰ 399 ছেকেণ্ড। গতিকে মই কি কৰিলোঁ এটা 112 ছেকেণ্ড মই ইয়াত নেক্সট কৰিছোঁ। এতিয়া নেক্সট কৰাৰ পাছত আপোনালোকে চাব বন্ধুসকল কিছুমান এইটো ধৰণৰ ইণ্টাৰফেচ আহিব। ইয়াত স্ক্ৰীন ছেল্ফ অফ ডেস্কটপ মোড আপুনি কি কৰিব ডেস্কটপ মোড কৰি দিব বা আপোনাৰ এই দুটা ভিতৰত যিকোনো এটা লাগে সেইটো কৰি ল'ব। তো নেক্সট কৰোঁ। নেক্সট কৰাৰ পাছত আকৌ এনেকৈ ইণ্টাৰফেচ আহিব, আমি ইয়াক ক্লিক কৰি দিম। তাৰপাছত কি হ'ব নেক্সট আহিব। কিন্তু আচল কথা বন্ধুসকল ইয়াত এটা কথা আছে, আপুনি 5টা 10টা 20টা যদি আপোনাক 20টা ভিউজ লাগে তেতিয়া আপুনি নৰ্মেলি 20টা পাই যাব। কিন্তু তাৰ ওপৰত লাগে তেতিয়া ইয়াত আপুনি এইটো এপক আপুনি পইচা দি আপুনি কিনিব লাগিব। তেতিয়াহে আপুনি ইয়াতকৈ দেখিছে না আনলিমিটেড এড বাই ছেল্ফ প্ৰ, ইয়ানি আপুনি আনলিমিটেড আপুনি ভিউজ পাব, 50টা ভিউজ পাব, 40টা ভিউজ পাব, 30টা ভিউজ পাব। কিন্তু তাৰ আগতে আপুনি এইটো এপ্লিকেশ্যন আপুনি কিনিব লাগিব। যদি কিনিব যাওঁ তেতিয়া আপোনাৰ ইয়াক 2-3 বা কিমান ডলাৰ লাগিব, ইয়ানি কি ক'বলৈ মতে আপোনাৰ 500-600 টকাই আপোনাৰ লাগিব। কিন্তু আমি মিনিমাম 20টা ভিউজ ভৰাব পাৰোঁ। ব'লক আমি ইয়াত 20টা ভিউজ ক্লিক কৰিছোঁ, তেতিয়া নেক্সট কৰিছোঁ। তাৰপাছত বনোৱা কিছুমান এইটো ধৰণৰ হেৰি ইণ্টাৰফেচ আহে। তো আমি ইয়াত কি কৰোঁ, আমি ইয়াত নেক্সট মাৰি দিম। এইটো ডিছকানেক্টেড বা যিকোনো হওক বাৰু আমি ষ্টাৰ্ট কৰি দিম। ঠিক আছে, ষ্টাৰ্ট কৰাৰ পাছত কি হ'ব, আমি ইয়াত এইটো কিছুমান এডভাইচ আহি থাকিব, এডভাইচটো আমি চাব লাগিব, তেতিয়াহে আমাৰ কামটো আহিব। তো বন্ধুসকল যেতিয়া আমি ষ্টাৰ্ট কৰিছোঁ, ষ্টাৰ্ট কৰাৰ পাছত ইয়াত কি হ'ব, আমাৰ গোটেইখিনি মানে এই যোনটো আমি ভিডিঅ'ৰ লিংকটো লৈছোঁ সেই লিংকটোৰ ভিডিঅ' ইয়াত গোটেইখিনি শ্ব' কৰিব। এনেকৈ কোঠাত অলপ পাছত আপোনাৰ ইয়াক দেখা যাব। কিন্তু যদি নেট শ্ল' আছে আপোনাৰ তেতিয়াহ'লে সময় লাগিব, যদি নেট শ্ল' নাই তেতিয়াহ'লে আপোনাৰ সোনকালে হৈ যাব। এইটোত আপুনি যিমান পাৰে সিমান ভিডিঅ' ইয়াত প্লে' হ'ব। ইয়ানি আপুনি এতিয়া মিনিমাম মই 20টা অপশ্যন দিছোঁ, তো 20টা ভিডিঅ' ইয়াত প্লে' হৈ যাব। আৰু তেনেকৈ আপুনি ভিউজ আৰু 20টা ভিউজ আৰু 20টা মানে এনেকৈ ধৰক এটা যদি আপোনাৰ ভিডিঅ' যদি 2 মিনিট থাকে তো 2 মিনিট কৰি আপোনাৰ কিমান হৈ যাব, 20 2 কিমান হ'ব, 40 মিনিট। তো একদিনত আমি আমি যদি পাৰোঁ ফ্ৰীত একদিনত 40 মিনিট আমি কালেক্ট কৰিব পাৰোঁ। যদি আপোনাৰ ভিডিঅ' বেছি আছে দীঘল 3 মিনিট আছে যে 3 মিনিটত কি হ'ব 2-3 6 মিনিট, ইয়ানি 1 ঘণ্টা আমি ডেইলি আপুনি ইয়াৰ পৰা কালেক্ট কৰিব পাৰোঁ 20টা 20টা ভিডিঅ' হেৰি কৰি। তো ইয়াত এনেকৈ ধৰণৰ আপোনালোকে ইয়াত ভিউজ আৰু ৱাচ টাইম আপুনি পাব। তো ইয়াত মোৰ অকণমান নেট শ্ল' হোৱাৰ কাৰণে ইয়াত মোৰ ভিডিঅ' প্লে' হোৱা দেখা নাই, কিন্তু প্লে' হ'ব। যেনেকৈ এইটো ইউটিউব আহি আছে, এইটো চব মোৰ ভিডিঅ' হয়। অলপ পাছত চাব মই যোনটো ভিডিঅ' লিংকটো আনিছোঁ সেইটো ভিডিঅ' ইয়াত লিংকটো শ্ব' কৰিব, লিংক শ্ব' নকৰে ভিডিঅ' শ্ব' কৰিব। বাছ মই ইয়াত চাই লাহে লাহে মোৰ ভিডিঅ' ইয়াত ওলাই আছে, কিন্তু এই ভিডিঅ'টো ইয়াত প্লে' হ'ব, অট'মেটিক প্লে' হ'ব। তাৰপাছত আপোনাৰ কি আছে, এইটো যেতিয়ালৈকে ইয়াত 20টা ভিউজ নিদিয়েহি তেতিয়ালৈকে এই ভিডিঅ'টো আপোনাৰ স্ক্ৰীণ চলি থাকিব। আপোনাৰ যদি মোবাইলটো অকণমান হেভি আছে তেতিয়াহ'লে আপোনাৰ ইয়াত পূৰা ফাটাফাটি চলিব, এনে কোনো একো হেৰি নাই কি আপোনাৰ ইয়াত নচলে বুলি। কিন্তু বন্ধুসকল আজিৰ ভিডিঅ'টো আপুনি ছাবস্ক্ৰাইব কৰি যাব সেইটো মই পূৰা 100% দিছোঁ। গতিকে যদি এইটো ভিডিঅ' ভাল লাগিছে প্লিজ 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 মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব আৰু লগতে লাইক আৰু শ্বেয়াৰ কৰি দিব, যাতে কি আপোনাৰ বন্ধুহঁতো এনেকৈ সিহঁতৰো ফ্ৰীত যদি আমাৰ ভিউজ আৰু ৱাচ টাইম কালেক্ট হৈ যায় আৰু আমাৰ তাতকৈ বেছি কি লাগে। তো বন্ধুসকল আপুনি এপ্লিকেশ্যনটো আপুনি প্লে ষ্ট'ৰত পাই যাব। প্লে ষ্ট'ৰত আপুনি মাল্টিবৰ্ড চাৰ্চ কৰিব, আপুনি তাত পাই যাব। ভালকৈ চাই আছে মাল্টিবৰ্ড যোনটো ইয়াত কেপচাৰ কৰি আছে সেইটো মাল্টিবৰ্ড হয়, আপুনি স্ক্ৰীণ এনেকৈ পাব। তো গতিকে তাৰপৰা আপুনি ডাউনলোড কৰি দিব, তাৰপাছত আপুনি এইটো মই কোৱাৰ নিচিনা আপুনি ট্ৰাই কৰি চাব, আপুনি ৱাচ টাইম কমপ্লিট।